Assam Chief Minister Himanta Biswa Sarma on Friday interacted with students at Johar District Circuit House and discussed about issues faced by educational institutions in the district. The CM also promised to provide wheelchairs to physically disabled merit students, for which he handed over a cheque of ₹62,000. Sarma also assured that the state government will try to solve as much issues as possible during his interaction with the public. এই তেখেতে সুবিধাসমূহৰ কথা ক'লে, স্কুলৰ পৰিচয় সুধিলে, একেলগে খালোঁ আৰু এইবোৰ ছাকচেছ সেইবোৰ কথা কৈছে আৰু। পৰামৰ্শ তেনেকৈ দিয়া নাই একো। সেইবোৰ পঢ়া শুনাৰ কথাই পাতিছে, কবিতাও ক'লে, পোৱালি এটাৰ কবিতাও গালে, স্কুলৰ কথাও সুধিছিলে, সুবিধাসমূহ প্ৰব্লেম আছে। মই ক্লাছ নাইনৰ হয়, মই ছেণ্ট মেৰিজ হাই স্কুল ৰৰিয়া যোৰহাটৰ পৰা আহিছোঁ। আজি খুবেই বহুত ভাল লাগিলে, মানে চি এম ছাৰক লগ কৰি মেলি যোনটো মানে ফিলিং আহিছে বহুত ভাল লাগিছে এতিয়া। আৰু লগতে ব্ৰেকফাষ্টটো তেওঁৰ লগতে কৰিলোঁ, বহুতেই ভাল লাগিলে। আমাৰ প্ৰশ্ন উত্তৰবোৰো দিলে, তাৰ লগতে মই প্ৰশ্ন কৰিছিলোঁ যে মানে এডুকেশ্যনেল আৰু হেল্থ ডিপাৰ্টমেণ্টত যোনটো মানে প্ৰগ্ৰেছ চলিছে এতিয়া ৰানিং ফাইভ ইয়াৰ্ছত, তেওঁ যোনটো কৰিছে আৰু কোনবোৰ ডিপাৰ্টমেণ্টত কৰিবলগীয়া আছে, তাৰ উত্তৰ দিলে যে তেওঁ ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰত, আকৌ টুৰিজিম ছেক্টৰত আৰু বহুতখিনি তেনেকুৱা ছেক্টৰ আছে য'ত মানে আমি প্ৰগ্ৰেছ কৰিবলগীয়া। সেইখিনি উত্তৰ মানে বহুতৰে প্ৰশ্ন আছিলে তাৰ, আৰু চি এম ছাৰ বহুত ভালকৈ উত্তৰ দিছে, বহুত ভাল লাগিলে আজি দিন।